অসমক অপমান কৰি ৰাজ্যজুৰি নিন্দিত হোৱা সদৌ অসম ছাত্ৰ সন্থাৰ তিনিচুকীয়া জিলাৰ উপসভাপতি কৰ্ণ বুঢ়াগোহাঁই অৱশেষত বহিষ্কাৰ কৰিলে আছুৱে। তিনিচুকীয়া ফিলোবাৰী ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ শিক্ষক আৰু শিক্ষয়িত্ৰীক অশ্লীল ব্যৱহাৰ কৰিছিল। শুকুৰবাৰে সদৌ অসম ছাত্ৰ সন্থাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য নিখিল কোচ আৰু উপসভাপতি বিনয় দুবে স্বাক্ষৰিত এক পত্ৰৰ যোগে তিনিচুকীয়া জিলাৰ উপসভাপতি কৰ্ণ বুঢ়াগোহাঁইক বহিষ্কাৰ কৰাৰ কথা জানিবলৈ দিছে। লগতে সংগঠনটোৰ সমগ্ৰ ঘটনাৰ বাবে দুখ প্ৰকাশ কৰিছে। পুনৰবাৰ কৈছো যে শিক্ষাগুৰুক অপমান কৰি ৰাজ্যজুৰি নিন্দিত হোৱা সদৌ অসম ছাত্ৰ সন্থাৰ তিনিচুকীয়া জিলাৰ উপসভাপতি কৰ্ণ বুঢ়াগোহাঁইক বহিষ্কাৰ কৰা হৈছে আছুৰ পৰা। তিনিচুকীয়াৰ ফিলোবাৰী ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ শিক্ষক আৰু শিক্ষয়িত্ৰীক অশ্লীল ব্যৱহাৰ কৰিছিল। শুকুৰবাৰে সদৌ অসম ছাত্ৰ সন্থাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য নিখিল কোচ আৰু উপসভাপতি বিনয় দুবে স্বাক্ষৰিত এক পত্ৰযোগে তিনিচুকীয়া জিলাৰ উপসভাপতি কৰ্ণ বুঢ়াগোহাঁইক বহিষ্কাৰ কৰাৰ কথা জানিবলৈ দিছে। আমি ব্রেকিং নিউজ করিমগঞ্জৰ ঢলচৰাত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত।